নিজৰ ভাল লগা ঠাইত হওক, যদি কোনোবা ভাল লগা আপোন ব্যক্তিয়ে নিজৰ ঠাইত হওক বিষয়ে যদি অলপ অলপ প্ৰশংসা কৰে তেতিয়া কমতি মজা লাগে দি। চাওক ডিম্পুদা মুখে আমাৰ আপোন ঠাইডোখৰ বিষয়ে অলপ শুনক। ৱেলকাম বেক টু মাই ইউটিউব চেনেল। তো গাইজ, আজি পিছবেলাৰ টাইমত আমি অলপ ৱকিং কৰিছোঁ। বাবা আছে মোৰ লগত, ৰামদেৱ বাবা। তো ৰামদেৱ বাবাক চিন্তি কৰি আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। ব'লা, পিছ আগত গৈ আছে দাদা। দাদা মানে কোন দাদা? আগত ভিডিঅ'ত আছে মনোজ ভাই, আমাৰ ছেকেণ্ড মনোজ ভাই। অকল গানে গুণগুণাই থাকে জুবিন দা। আজি এটা সুন্দৰ ৰাস্তাৰ কাষত আছোঁ, যে নেকি দুটা ৰাস্তা আছে। এই মুখত আই আই টি কলেজখন আছে, এখন দলং। এই দলংখনৰ তলৰে ৰেল যায়, আৰু ৰেল যোৱা দৃশ্যটো আপোনালোকক দেখাম অলপ পাছত। ৰেল আহিব হৈ গৈছে টাইম, এইটো ৰেল লাইন আছে। আৰু এইটো আমাৰ ডাংকাই পোষ্ট দি আছে, আৰু মনোজ ভাই। মনোজ ভাই কিয়া বলেগা, কেচন বা তুমিতো বিহাৰ চে আয়া থা না? বিহার সে কে কারণে কেলে আয়া থা আসাম মে? হ্যাঁ, বাদ মে দেখেগা, কে দেখেগা? বিহার মে আলু কা ভার মতলব রেট কিতনা হে? জ্যাদা হে আলু তো ইহা। একচুয়ালি ইয়ে বিহার নহয় মানুষ, অসময় হয় শিবসাগর আমার ডাঙ্কাই। অলপ বিহাই বিহাই লাগে আৰু ফিল্ডটো। চৰি দেই কোনোবাই বিহাই চোৱা মানুহে, মই বেয়াকৈ কোৱা নাই, কথাটো অলপ ধেমালি হোৱাত ক'বলৈ বিচাৰিছোঁ। তো গাইজ গাইজ গাইজ, এইটো মানে একেটা ৰাস্তা, মানে দুটা দুপিনে এপিনে আহে আৰু এপিনে যায়, দুখন দলং একেটা ৰাস্তাতে। সেইবাবে এইটো ভিডিঅ'ত বেলেগ বেলেগ ভাগ কৰি দেখুওৱা হৈছে। এটা ৰাস্তা এপিনে আছে আৰু এটা ৰাস্তা এপিনে। তো বলকচোন, দুটা ৰাস্তা পৃথক পৃথক ৰাস্তাবোৰ কেনেকুৱা দেখায় ভিডিঅ'ত। তো মানে মোৰ লগতো এটা দিছোঁ কেমেৰা, মানে মোবাইল, আৰু এটা মই কৰি আছোঁ। এইখন এখন দলং, তাৰপৰা ইপিনে চাপ পাৰে, ইপিনে এখন এখন দলং, একেটাতে দুটা দুটা ভিডিঅ', দুইটাই দুইখন দলং পাই গ'লোহি। আভি কেমেৰা ঘুমেগা। আই ভাই ইধৰ দেখো, ইধৰ দেখো। আভি উচকো পাতা চল গিয়া মে বোল রহা হুঁ। হাই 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 বলো। গুড গুড। ভিডিওটো আজিলৈ ইমানেই। যদি ভিডিওটো ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। আৰু মেইন পইণ্ট, কাষত থকা ঘণ্টা বটনটো দবাই দিয়ক, তেতিয়া আহিবলগীয়া ভিডিঅ'বোৰ নটিফিকেশ্যন পাই থাকিব। আজিলৈ ভিডিঅ'টো ইমানেই। টাটা বাই বাই। জয় আই অসম।